নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰথমতে আপোনালোকক আসাম টিউটৰিয়েল চেনেলটোলৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ বাবে বহুতো ভাল খবৰ লৈ আহিছোঁ। অসম চৰকাৰৰ ফালৰ পৰা গ্ৰুপ চিৰ 54টাকৈ পদ ওলাইছে, যিটো মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী পাছ কৰিলে হয়। চ' কি পোষ্ট ওলাইছে এই ভিডিঅ'টোৰ জৰিয়তে আমি জানো আহক। এইখন হ'ল নটিচখন, কি পদ ওলাইছে আহক আলোচনা কৰোঁ। প্ৰথমতে ওলাইছে ষ্টেনো 2, এইটো দুটা পজ ওলাইছে, এটা হ'ল আনৰিজাৰ্ভৰ কাৰণে আৰু এটা হ'ল OBCৰ কাৰণে। এইটো মাত্ৰ 12 পাছ কৰিলে হয়, এইটো মেল ফিমেল দুয়োটাই এপ্লাই কৰিব পাৰিব। তাৰ নেক্সটত আছে ৱাৰ্ড চায়াক, ইয়াৰে টোটেল পজ হৈছে 17টা। ইয়াৰে আনৰিজাৰ্ভৰ কাৰণে 9টা, SCৰ কাৰণে 2টা, ST-ৰ কাৰণে 1টা, OBCৰ কাৰণে 5টা আছে। এইটো মাত্ৰ মেট্ৰিক পাছ কৰিলে হয়, এইটো দৰমহা 18,000, আৰু ইয়াতে অকল ফিমেলহে এপ্লাই কৰিব পাৰিব। তাৰ নেক্সট আছে চকীদাৰ আছে, ইয়াতে অকল আনৰিজাৰ্ভৰ কাৰণে 1টা আছে আৰু টোটেল পইচা 1টাই, ইয়াৰে দৰমহা 18,000, এইটো মেট্ৰিক পাছ কৰিলে হয়, আৰু ইয়াতে অকল মেল এপ্লাই কৰিব পাৰিব অকলে। তাৰপিছত আছে চাফাইৱালা, ইয়াৰে টোটেল পোষ্ট 5টা ওলাইছে, যিটো আনৰিজাৰ্ভৰ কাৰণে 3টা, SCৰ কাৰণে 1টা, OBCৰ কাৰণে 1টা, আৰু এইটো মাত্ৰ মেট্ৰিক পাছ কৰিলে হয়, আৰু ইয়াতে অকল মেলেহে এপ্লাই কৰিব পাৰিব। ঠিক তেনেদৰে বাৰ ওলাইছে ইয়াৰে টোটেল পোষ্ট 2টা, ইয়াৰে দৰমহা 18,000, এইটো মেট্ৰিক পাছ কৰিলে হয়, ইয়াতে অকল মেলে এপ্লাই কৰিব পাৰিব। নেক্সট আছে ৱাচমেন, ইয়াৰে টোটেল পোষ্ট 5টা, ইয়াৰে দৰমহা 18,000, এইটো মেট্ৰিক পাছ কৰিলে হয়, ইয়াতে অকল মেল এপ্লাই কৰিব পাৰিব। তাৰে তলত আছে চাফাইৱালা, ইয়াৰে টোটেল পোষ্ট 6টা, ইয়াৰে দৰমহা দিছে 18,000, ইয়াতে অকল ফিমেলহে এপ্লাই কৰিব পাৰিব। তাৰপিছতে টেইলৰ আছে, ইয়াতে টোটেল পোষ্ট 2টা আছে, ইয়াতে দৰমহা 18,000 দিছে, আৰু এইটো মেট্ৰিক পাছ কৰিলে হয়। ইয়াতে অকল মেলেহে এপ্লাই কৰিব পাৰিব। তাৰে তলত আছে ট্ৰেডছমেন, ইয়াৰে টোটেল পোষ্ট 3টা ওলাইছে, ইয়াৰে দৰমহা 18,000 দিছে, এইটো মেট্ৰিক পাছ কৰিলে হয়, ইয়াতে অকল মেলেহে এপ্লাই কৰিব পাৰিব। তাৰে তলত আছে মালী, ইয়াতে টোটেল পোষ্ট ওলাইছে 7টা, ইয়াৰে দৰমহা 18,000 দিছে, এইটো মেট্ৰিক পাছ কৰিলে হয়, ইয়াতে অকল মেলেহে এপ্লাই কৰিব পাৰিব। তাৰপিছত আছে কাৰ্পেণ্টাৰ, ইয়াৰে টোটেল পোষ্ট 1টা ওলাইছে, ইয়াৰে দৰমহা দিছে 9,900 টকা, আৰু এইটো মেট্ৰিক পাছ কৰিলে হয়, আৰু ইয়াতে অকল মেলেহে এপ্লাই কৰিব পাৰিব। তাৰে তলত আৰু আহিছে পেইণ্টাৰ, ইয়াৰে টোটেল পোষ্ট 1টা আছে, ইয়াৰ দৰমহা 19,900 টকা, আৰু এইটো মেট্ৰিক পাছ কৰিলে হয়, ইয়াতে অকল মেলেহে এপ্লাই কৰিব পাৰিব। তাৰে তলত আছে কুক, ইয়াৰে টোটেল পোষ্ট 2টা ওলাইছে, ইয়াৰ দৰমহা 19,900 টকা, এইটো মেট্ৰিক পাছ কৰিলে হয়, আৰু ইয়াতে অকল মেলেহে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে বয়সখিনি দি দিছে, আপোনালোকে চাওক, ইউৱাৰ কাৰণে 18-25 বছৰ হ'ব লাগিব, OBC 18-28 বছৰৰ ভিতৰত হ'ব লাগিব, SC ST 18-30 বছৰৰ ভিতৰত হ'ব লাগিব, আৰু ইয়াতে PHOH এইটো আপোনালোকে চাই ল'ব দিছে, লেক্স আপ টু 10 ইয়াৰ্চ, SC ST কাৰণে 13 বছৰ, OBC 15 বছৰ, SC ST কাৰণে, আৰু ইয়াতে দিছে OBCৰ কাৰণে 13 বছৰ, আৰু ইয়াতে এক ছাৰ্ভিচমেনৰ কাৰণে দিছে আপাৰ এজ লিমিট ৰিলাক্স বাই দি লেন্থ অফ মিলিটাৰী ছাৰ্ভিচ ইনক্ৰিজ বাই 3 ইয়াৰ্চ, এক ছাৰ্ভিচমেন হয় যদি আপোনালোকে 3 বছৰ বাঢ়াব পাৰিব। এইটো
এইটো পোষ্টৰ কাৰণে, এইবিলাক পোষ্টৰ কাৰণে আপোনালোকে অফলাইন যোগে আবেদন কৰিব লাগিব। ইয়াতে দুকপি ফটো আৰু চেল্ফ এটাষ্টেড কৰি দিব লাগিব, এনভেলপ এটাৰ লগত দিব লাগিব, ইয়াত পোষ্ট অফিচৰ পৰা 25 টকা টিকট এটা কাটি পঠাব লাগিব ইয়াৰ এই এড্ৰেছটোলৈ। আপোনালোকে চাই ল'ব, ইয়াতে আপোনালোকক PDFটো আপোনালোক ডেছক্ৰিপশ্যন লিংকত দি দিম বাৰু। আৰু আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন এনেকুৱা ধৰণৰ হ'ব, চ' আপোনালোকে বুজি পাব বুলি আশা ৰাখিছোঁ। যদিহে ভিডিঅ'টো আপোনালোকৰ চাই ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।